যি হৈ গ'ল সেয়া ভালৰ কাৰণেই হ'ল, আৰু যি হৈ আছে সেয়াও ভালেই হৈ আছে, আৰু যি হ'ব সেয়াও ভালৰ কাৰণেই হ'ব। এই তিনিটা উপদেশ যদি আমি জীৱনত স্বীকাৰ কৰিব নোৱাৰোঁ, তাৰ বাহিৰে আমাৰ জীৱনৰ কোনো গত্যন্তৰ নাই। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই জুন হাজৰিকাই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। বৰ্তমান মই চিলাই কৰিবলৈ বহিছোঁ মেচিনত। মেচিনত বহিছোঁ বুলি ক'লে আকৌ কোনোবাই প্ৰশ্ন কৰিব নহয় আপুনি মেচিনত বহে নেকি বুলি। মেচিনত নাই বহা বাৰু, চকীত বহিছোঁ আৰু মেচিনৰ সন্মুখত বহিছোঁ। আচলতে বৰ্তমান মই মেচিনৰ সন্মুখত বহিছোঁ আৰু মই এতিয়া কাপোৰ চিলাম। কাপোৰ চিলোৱাৰ আগতে আজি এটা ভিডিঅ' প্ৰস্তুত কৰিব খুজিছোঁ, কিয়নো এই পেজত যে ভিডিঅ'বিলাক দিওঁ তাৰো কিবা এটা মানে নীতি থাকে, সদায় ভিডিঅ'বিলাক দিব লাগে, দিলে মানে পেজটো চলি থাকে। সেই গতিকে আজি ভিডিঅ' এটা প্ৰস্তুত কৰিব খুজিছোঁ। আজিৰ এই ভিডিঅ'টোৰ বিষয়বস্তু বৰ বেছি বিশেষত্ব নাই যদিও অকণমান সৰু কথা আপোনালোকৰ লগত আলোচনা কৰিব খুজিছোঁ। বন্ধু বান্ধৱীসকল, আমি যিহেতু মানুহৰ জনম পাইছোঁ আৰু আমাৰ এই জীৱনটো বহুত ঘাত প্ৰতিঘাতেৰে পৰিপূৰ্ণ আৰু বহুত ধুমুহা আহে আমাৰ জীৱনলৈ, আমি কেতিয়াবা নিজৰ ওপৰত সন্তুলন হেৰুৱাই পেলাওঁ আৰু নিজৰ ওপৰত বিশ্বাস হেৰুৱাই পেলাওঁ, আমি ভাঙি পৰোঁ, মানসিকভাৱে বহুত কষ্ট অনুভৱ কৰোঁ, তেতিয়া আমি পাহৰি যাওঁ আমাৰ জীৱনৰো যে কিবা লক্ষ্য উদ্দেশ্য আছে, আমাৰ জীৱনৰ প্ৰতিও যে কিবা দায়িত্ব আছে। শেষ বুলি ক'লে যে সকলো শেষ হৈ নাযায়, সেই কথাবোৰ আমি পাহৰি যাওঁ আৰু পাহৰি আমি মানসিকভাৱে কষ্টত ভুগিবলৈ ধৰোঁ আৰু নিজকে নিজকে ভিতৰি ভিতৰি শেষ কৰিব চেষ্টা কৰোঁ আৰু আমি এই জীৱনটো শেষ কৰাৰ কথা ভাবোঁ। নিজক বুজাবলৈ বহুত কষ্ট হয়, নিজৰ জীৱনটোৰ যি স্থিতি তাক বজাই ৰাখিবলৈ কষ্ট হয়। বহুতো পুৰুষৰ জীৱনলৈ যেতিয়া দুখ ঘাত প্ৰতিঘাত আহে, তেওঁলোকে ধৰক মাদক দ্ৰব্যৰ আশ্ৰয় লয়, আৰু নাৰীয়ে যেতিয়া জীৱনলৈ বহুত বেছি দুখ আহে তেতিয়া চকুৰ পানী আশ্ৰয় লয়, কোনেও নেদেখাকৈ কান্দি থাকে। সকলো মানুহৰ জীৱনলৈ ঘাত প্ৰতিঘাত নিশ্চয় আহে, সুখ দুখ ঘাত প্ৰতিঘাত সমস্যা এইবোৰৰ লগ লাগিয়ে আমাৰ জীৱনটো পূৰ্ণ হৈছে। যদি আমাৰ জীৱনত কোনো ঘাত প্ৰতিঘাতে নাথাকিলে হয়, কোনো সমস্যাই নাথাকিলে হয়, তেনেহ'লে আমাৰ জীৱনটো কেতিয়াও পূৰ্ণ নহ'ল হয়। তথাপিও তাৰে মাজতে কিছুমান মানুহৰ জীৱনবোৰত বেছি ঘাত প্ৰতিঘাত থাকে আৰু বেছিকৈ ঘাত প্ৰতিঘাত সেইসকল মানুহৰ জীৱনত থাকে যিসকল মানুহ এই সংসাৰত একেবাৰে সৰল আৰু চিধা। চিধা আৰু সৰল মানুহবোৰক মানুহে আচলতে বহুত বেছি কষ্ট দিয়ে আৰু সেইসকল মানুহে প্ৰতিবাদ কৰাৰ কোনো মানে ভাষা বিচাৰি নাপায় বা প্ৰতিবাদ কৰিব নোৱাৰে, যাৰ কাৰণে তেওঁলোকে আনে দিয়া কষ্টবোৰ গ্ৰহণ কৰি আৰু নিজক কষ্ট দিবলৈ ধৰে। মোৰ জীৱনতো তেনেকুৱা নোহোৱা নহয়, আচলতে ময়ো বৰ প্ৰতিবাদী নহয়। আচলতে কোনোবাই দুখ কষ্ট দিলে তাৰ ওপৰত প্ৰতিশোধ ল'ব পৰা বিধৰ মানুহ ময়ো নহয়। মোৰো ভিতৰত যিখিনি আছে সেইখিনি সঁচাকৈ বহুত বেছি সৰলতা আছে, যদিও দুৰ্বল নহওঁ মই, কিন্তু সৰল বহুত, যাৰ কাৰণে তৰ্ক বিতৰ্ক এইবিলাকত লিপ্ত হ'ব নোৱাৰোঁ। কাজিয়া চাজিয়া এইবিলাক মোৰ ভাল নালাগে আৰু কাৰোৰ লগত সংঘাতত লিপ্ত হৈ ভাল নালাগে। কাৰোবাৰ লগত কেতিয়াবা মোৰ সংঘাতো হৈছে, তাৰপৰা মই আঁতৰি আহিহে ভাল পাওঁ, কিন্তু এইবিলাকে আমাৰ মনটোক বহুত বেছি অশান্ত কৰি তোলে। আমাৰ মনৰ মাজত অনবৰতে ধুমুহা চলি থাকে, আমাৰ জীৱনত কি হ'ব কি নহ'ব এই কথাবোৰে আমাৰ মগজুত বহুত ক্ৰিয়া কৰি থাকে। মোৰো ক্ৰিয়া কৰি আছিলে আৰু কৰি থাকে কেতিয়াবা কেতিয়াবা। সেইখিনিৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে আমাৰ ওচৰত এটা উপায় আছে, যিহেতু আজিকালি আমাৰ হাতত এণ্ড্ৰইড ফোন আছে। আপোনালোকৰ মনবিলাকো যদি অশান্ত লাগে বা মনৰ মাজত ধুমুহা চলে, তেতিয়া আপোনালোকে গীতা পাঠ শুনিব পাৰে বা গীতা নিজেও পঢ়িব পাৰে। সঁচাকৈয়ে জীৱনৰ প্ৰত্যেকটো সমস্যাৰ সমাধান গীতাত শ্ৰীকৃষ্ণই ইমান সুন্দৰকৈ বৰ্ণনা কৰি থৈ গৈছে, আৰু যদি কেনেবাকৈ গীতাৰ এই শব্দবোৰ কথাবোৰ নীতিবোৰ শুনে, আপোনালোকৰ মনৰ মাজৰ সকলো ধুমুহা দূৰ হৈ যাব। যদিও সন্মুখত সমস্যা থাকে, আপোনালোকৰ মনটো চাব শান্ত হৈ যাব। সন্মুখত বহুত বেছি সমস্যা আছে বুলি জানিও, দুচকুৰে সন্মুখত বহুত বেছি সমস্যা দেখিও যদি নিজৰ মনটো শান্ত কৰি ৰাখিব খুজিছে, তেনেহ'লে আপোনালোকে গীতা শুনিব পাৰে। গীতাত শ্ৰীকৃষ্ণ অৰ্জুনক যিবিলাক উপদেশ দিছে, জীৱনৰ বিষয়ে যিবিলাক কথা কৈছে, সঁচাই সেই কথাবিলাক যদি মন দি শুনা যায়, আমিও আমাৰ জীৱনৰ বহুত সমস্যাৰ পৰা নিজক পৰিত্ৰাণ দিব পাৰিম। মোৰো জীৱনত বহুত বেছি ঘাত প্ৰতিঘাত সংঘাত হৈছে, ময়ো জীৱনৰ বহুত সমস্যাৰ সৈতে জৰ্জৰিত হৈছোঁ, কিন্তু যিবিলাক সময়ত মোৰ জীৱনত বহুত বেছি সমস্যাৰ উদ্ভৱ হৈছিল, সেইখিনি সময়ত মই জনা নাছিলোঁ যে আমাৰ ভাৰতবৰ্ষত, আমাৰ দেশত এনে এখন মটিভেশ্যনেল কিতাপ আছে বা এনে এখন শাস্ত্ৰ আছে যিখন পঢ়িলে মানুহৰ মনৰ সকলো শংকা দূৰ হৈ যায়, সকলো সমস্যা দূৰ হৈ যায়,
সেইখিনি সময়ত কেতিয়াবা নুবুজাৰ সময়খিনিত নজনাৰ সময়খিনিত ময়ো বহুত বেছি সমস্যাত ভুগিছিলোঁ। কিন্তু সঁচা কথা ক'ব গ'লে বৰ্তমান মোৰ মনটো শান্ত হৈ থাকে। শান্ত হৈ থকাৰ একমাত্ৰ কাৰণটোৱে হ'ল গীতাত যিবিলাক কথা উল্লেখ কৰিছে যে আমাৰ জীৱনটোৰ ওপৰত আমাৰ কোনো কণ্ট্ৰল নাথাকে, আমাৰ শৰীৰটোৰ ওপৰতে আমাৰ কোনো কণ্ট্ৰল নাথাকে, কিয়নো আমাৰ মুখত যদি এটা গুটি উঠে সেই গুটিটোক আমি নাইকিয়া কৰিব নোৱাৰোঁ, আমি নিজে নাইকিয়া কৰিব নোৱাৰোঁ। আমি ইখন হাতে আমাৰ সিখন হাতৰ ওপৰত কণ্ট্ৰল ৰাখিব নোৱাৰোঁ, আমাৰ চুলিবিলাক পকি যায় আমি নপকা কৰি ৰাখিব নোৱাৰোঁ, দাঁতবিলাক সৰি যায় আমি দাঁতবিলাক নখৰাকৈ ৰাখিব নোৱাৰোঁ, আমাৰ শৰীৰটোৰ ওপৰতে আমাৰ কণ্ট্ৰল নাই, আমাৰ জীৱনটোৰ ওপৰতে আমাৰ কণ্ট্ৰল নাই, তেনেকুৱা ক্ষেত্ৰত আমি মানে আমাৰ নিজস্ব বুলিবলৈ একো নাই। সেই গতিকে আমি এই মায়াৰ পৰা যাতে মুক্ত হৈ জীৱনটো সাধাৰণভাৱে আগুৱাই নিব পাৰোঁ, সেই কথাবিলাক সঁচা বুজিবলৈ বহুত দেৰি লাগি যায়। কিন্তু যেতিয়া গীতাৰ সেই কথাবিলাক শুনা যায়, বুজা যায়, তেতিয়া নিজৰ মনটো নিজে নিজে শান্ত হৈ যায়। মোৰ সন্মুখত এতিয়া বহুত সমস্যা নাই বুলি নকৈছে, বহুত সমস্যা আছে, কিন্তু মনটো শান্ত, বহুত বেছি শান্ত, যে মোৰ মনৰ মাজত এনেকুৱা ধুমুহা নাই যে আগন্তুক মোৰ জীৱনলৈ কি আহিব, দুখ আহিব, কষ্ট আহিব, বিপদ আহিব, ভয় আহিব, সেই কথাবোৰে মোৰ মনটোক সঁচাকৈ অশান্ত কৰি নাৰাখে। মই ভগৱানৰ ওপৰত বিশ্বাস ৰাখোঁ যে যি হ'ব সেয়া ভালেই হ'ব, আৰু আগতে যি হৈ গৈছিল সেয়া ভালেই হ'ল, আৰু এতিয়া যি হৈ আছে সেয়া ভালেই হৈছে। আমি যদি জীৱনত এইকেইটা কথা মানি চলোঁ তেনেহ'লে আমাৰ জীৱনলৈ অহা হাজাৰ ধুমুহা, হাজাৰ সমস্যা, হাজাৰ সংঘাত, হাজাৰ বিপদ আপদতো আমি সুখী থাকিব পাৰিম। কেৱল মাত্ৰ আমি গীতাৰ তিনিটা কথা মানি চলিলেই হ'ল, যি হৈ গ'ল সেয়া ভালেই হ'ল, যি হৈ আছে সেয়া ভালেই হৈ আছে, আৰু যি ভৱিষ্যতে হ'ব সেয়াও ভালেই হ'ব। এই তিনিটা উপদেশ যদি আমি জীৱনত স্বীকাৰ কৰিব নোৱাৰোঁ তেনেহ'লে আমি জীৱনৰ প্ৰত্যেকটো পলেই দুখ পাব লাগিব, কষ্ট পাব লাগিব, আৰু আমাৰ জীৱনৰ এয়াই হ'ল প্ৰকৃত সত্য। আৰু এই সত্যক যদি আমি স্বীকাৰ কৰিব শিকোঁ তেনেহ'লে এই সংসাৰত আমি কেতিয়াও দুখ পাব নালাগিব। আমাৰ জীৱনত বৰ্তমান যিখিনি আছে সেইখিনি আগতে আন কাৰোবাৰ আছিল, আৰু এতিয়া যিখিনি আমাৰ আছে ভৱিষ্যতে আন কাৰোবাৰ হ'ব। গতিকে এই জীৱনটোক লৈ আমাৰ অহংকাৰ কৰা বা কষ্টত ভোগা বা দুখত ভোগা, কিবা হেৰুৱাম বুলি মনত ভয় শংকা একোৰে মানে প্ৰশ্নই নুঠে। যি আছে সেয়া আন কাৰোবাৰে আছিল, আৰু য'ত আমি আছোঁ সেইখিনি আন কাৰোবাৰে লৈ আছোঁ। ভৱিষ্যতে আমি যেতিয়াই পৃথিৱীত নাথাকিম আমাৰ যিখিনি আছে আন কাৰোবাৰে হ'ব। গতিকে জীৱনটো একেবাৰে সাধাৰণ হয়, আমি নিজে ইয়াক সমস্যাৰে জৰ্জৰিত কৰি লওঁ, আৰু এইখিনিৰ পৰা যদি আমি ওলাব খোজোঁ তেনেহ'লে আমি গীতা পঢ়িব লাগিব, আৰু গীতাত থকা কথাবিলাক যদি আমি অনুসৰণ কৰোঁ তেনেহ'লে আমাৰ জীৱনটো সঁচাকৈ সুন্দৰ হ'ব। জীৱনটো আনৰ দৃষ্টিত সুন্দৰ নহ'লেও নিজৰ মনটো কিন্তু নিজৰ ওচৰত শান্ত হৈ থাকিব। প্ৰিয় বন্ধু বান্ধৱীসকল, মই কাম কৰি আছোঁ, কাম কৰি থকাৰ সময়ত মোৰ কাষত মই মোবাইলত গীতা পাঠ লগাই থৈ দিওঁ, আৰু মোৰ মনটো একেবাৰে শান্ত হৈ থাকে। মই দিনটো একেৰাহে 12 ঘণ্টা একেখন চকীতে বহি থাকিব পাৰোঁ। ইয়াৰ মূল কাৰণটোৱে হ'ল যে ওচৰতে বাজি থকা শ্ৰীকৃষ্ণৰ কথাবিলাক, যিবোৰ কথাই মনটোক শান্ত কৰি ৰাখে, মনটোক উগ্ৰ কৰি নাৰাখে, মনটোক অস্থিৰ কৰি নাৰাখে, স্থিৰ কৰি ৰাখে। আপোনালোকেও যদি জীৱনত কেতিয়াবা কষ্ট পাইছে, অশান্তিত ভুগিছে, তেনেহ'লে গীতা পাঠ শুনক। আজি এই ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ, মই য'ৰ পৰা অলপ হ'লেও উপকৃত হ'ব পাৰিছোঁ আপোনালোকেও যাতে উপকৃত হ'ব পাৰে সেইকাৰণে আজি এই ভিডিঅ'টো কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ইয়াৰ পৰা উপকৃত হ'ব, আৰু যদি সঁচাকৈ ভিডিঅ'টো ভাল লাগিলে তেন্তে নিশ্চয় লাইক এটা কৰিব। ধন্যবাদ।